ডিচেম্বৰ মাহ পালেহি আৰু বাৰ ডিচেম্বৰৰ তাৰিখত আমাৰ সন্তানটি জন্ম হৈছিলে আনহাতে আমাৰ ঘৰখনৰ কাম কাজ নতুনকৈ লোৱাৰ একো কৰা নাই আৰু বিহাৰী থানৰ নো খোৱা নাছিলোঁ তিনিওটাও কাম একেলগতে কৰিম বুলি সেইদিনাখন কিনি অনা চেৱা দিয়া চৰুটো ৰাতিপুৱাই এইদৰে মাটিৰে লেপ দি লৈছোঁ আৰু বহু দিনৰ মূৰত দিছোঁ লগতেখন টেক সময়ৰ কাৰণে এইদৰে ৰ'দত শুকোৱাবলৈ দিছোঁ আৰু এতিয়া আমাৰ জুই ধৰিবৰ কাৰণে বেলেগকেইডোখৰ ঠাই নাই ভিতৰতো পাকঘৰ এটা বনাব পৰা যিহেতু মাটিৰে এটা চৌকা বনাব পৰা আমাৰ সুবিধা নাই পাকঘৰটোত সেইকাৰণে ভাবিলোঁ বাহিৰতে এইদৰে আজি জুই জ্বলাই সাজ পানীখিনি বনাম আৰু আমাৰ বাৰীত এইকেইদিন খৰিয়েই নোহোৱা হ'ল ফেঞ্চিংখিনি লগাওঁতে গোটেই জেওৰাখিনি পেহীহঁতক লৈ যাগে বুলি ক'লোঁ নিজলৈ আকৌ এতিয়া খৰিয়ে নাই আৰু এইকেইদিনৰ ভিতৰত আমিও কাঠ খৰি অকণমান বা বাঁহ খৰি অকণমান যা যোগাৰ কৰিব লাগিব আৰু সন্তানটিৰ জন্মদিনটোত যিহেতু জুই একোৰা বাহিৰতে প্ৰয়োজন হ'ব লগতে ৰন্ধা বঢ়া বহুখিনি কামত ঘৰখনত খৰি অলপ দৰকাৰ হ'ব খৰিখিনি সৰু সৰুকৈ কাটি আনিলোঁ কাটি ভাঙি আনি এতিয়া বাহিৰতে থকা আমাৰ যি কোৰা জুই আছে তাতে জুই কুৰা জ্বলাই দিয়া চৰুটো পাতি ধুনীয়াকৈ এতিয়া মই সাজ পানীখিনি বনাব লাগিব আৰু এতিয়া পলথিন দি দিছোঁ আগতে মনত পৰে অকণমান কেৰাচিন তেল দি জুই একুৰা জ্বলাই লোৱা এতিয়া আকৌ কেৰাচিন তেল দেখি পাবলৈ নোহোৱা হ'ল সেইকাৰণে পলথিন এটা দি জুইকুৰা জ্বলাই চেৱা দিয়া চৰুটো শুকোৱাই থোৱাৰ পৰা লৈ আহিলোঁ আৰু চৰুটো বাৰু কাৰ কাৰ পচন্দ লাগিছে আগতে মই বহু বনাইছোঁ এইদৰে হাতনি এটা ওপৰত দি তলত চৰু এটা কিন্তু ভালদৰে যদি মেৰিয়াই বন্ধ কৰি নলওঁ তেতিয়াহ'লে মোৰ ভাতখিনি ভালদৰে নুফুটে সেইকাৰণে এবাৰ কিনি আনিলোঁ এইদৰে চৰু এটা আৰু প্ৰথমতে এয়া পানী দি লৈছোঁ বেছিকৈ পানী দিবও নালাগে কাৰণ চৰুটো বহুত ডাঙৰ নহয় তিনি কেজিমান এবাৰ ধৰা চৰুটো হ'লে কেইবাবাৰো প্ৰয়োজন হ'ব আৰু এয়া ৰাতি আমি মই ধুনীয়াকৈ চাউলখিনি চাফা কৰি মেলি এইদৰে তিয়াই ৰাখিছিলোঁ দহ কেজি লৈছোঁ লাহি চাউল লাহি বৰা চাউল হ'লে সাজ পানীখিনি বৰ মিঠা হয় সেইকাৰণে অকল মাত্ৰ লাহি চাউলে লৈছোঁ আৰু এবাৰ ধুই লোৱাৰ পাছত আকৌ এবাৰ নতুনকৈ বাল্টোৰ পৰা পানী দি লৈছোঁ লগতে ভৈৰৱীয়ে ধুনীয়াকৈ ৰাতিপুৱা ভাত সিজাবৰ বাবে চাউল চাফা কৰি আছে দুয়োজনী বাই ভনীয়ে দুয়োফালে কাম কাজবোৰ কৰিছোঁ কাৰণে আজি ৰাতিপুৱা সোনকালে হৈ গৈছে আৰু এয়া চাওকচোন ইমান ধুনীয়া লাগিছে চাউলকেইটা লাহি চাউল বুলি ক'লে ইয়াৰ গোন্ধও আচৰিত ধুনীয়া ওলায় আৰু এইদৰে লৈ আহিছোঁ হাতনি এটাত পানীখিনি উতলিলে আৰু বহু সময় হ'ল জুইকুৰা জ্বলাই এইদৰে ধুনীয়াকৈ ৰাখি থৈছিলোঁ পানীখিনি এতিয়া চাওক ভাৱটো আছে নাই চুই চাম আৰু বৰ ধুনীয়াকৈ চাগে এই চৰুটো বনাইছে যিজনে বনাইছে তেওঁকো কিন্তু বহুত ধন্যবাদ কাৰণ আগে পাছে এনেকুৱা ধৰণৰ মই চৰু কোনোদিনে দেখা নাই যদি দেখি পোৱা হ'লে কাহ কেতিয়াবাই আনি মেলি মই ইমান কষ্টৰে মানে সাজপানী বনাই নাথাকিলেও হৈ একেবাৰে জোকে বনাই পেলালোঁ হ'লে আৰু এয়া আমাৰ ধুনীয়াকৈ এতিয়া চৰুটোত দি দিছোঁ আৰু খুব বেছি আধা ঘণ্টামান যদি মই জুইকুৰা ভালদৰে দি থওঁ আমাৰ ভাতখিনি ধুনীয়াকৈ ফুটি যাব পানী দি ডাইৰেক্ট ভাতৰ দৰেও সাজ পানী বনাবলৈ ভাল কিন্তু বৰ ধুনীয়া নহয় কাৰণে চেৱা দিয়া চাউলৰ যিখিনি সাজপানী হয় খাবলৈও মিঠা হয় সেইকাৰণে এনেকুৱাই বনাইছোঁ বহুতে কৈ আছিলে সন্তানটিৰ জন্মদিনত মাতিব বুলি আৰু আপোনালোক সকলোকে আমাৰ সন্তানটিৰ জন্মদিন তথা নৌ খাবলৈ আৰু আমাৰ ঘৰ লোৱালৈ আপোনালোকক মাতিছোঁ যিসকলে ওচৰে পাজৰে আছে আপোনালোকক বাৰে বাৰে কৈছোঁ বাৰ ডিচেম্বৰত আপোনালোকে পুৱাই হওক বা সন্ধিয়াই হওক আমাৰ ঘৰখনলৈ বুলি আহিব লগতে বহুতেই আহিম আহিম বুলি কৈয়ে আছে আৰু সন্তেক পাছত চাওঁ ইমান ধুনীয়াকৈ ভাতকেইটা এটা এটাকৈ ফুটি গ'ল চেৱা দিয়া ভাত খাবলৈও ভাল বা চেৱা দিয়া জলপান খাবলৈও ভাল আৰু এই চেৱা দিয়া সাজপানী খাবলৈও ভাল মানুহজনে ৰাতিপুৱাই কলপাতখিনি কাটি দিছিলে আৰু এইদৰে ধুনীয়াকৈ পাৰি মেলি এতিয়া মই ইয়াতে সাজপানীৰ কাৰণে যিখিনি ভাত হৈ গ'ল সেইখিনি ইয়াতে দুই ঘণ্টামানৰ কাৰণে একেৰাহে ঠাণ্ডা কৰিম যিটো হাতনিত মই লৈ আহিছিলোঁ ভাতখিনি সেইটো হাতনিতে এতিয়া আকৌ মই ইয়াত অলপমান চাউল আকৌ লৈ গৈছোঁ তিয়াই থোৱা চাউলখিনি হ'লে বৰ সোনকালে ভাপত ভাতটো সিজি যায় সেইকাৰণে ৰাতিয়ে ন দহ ঘণ্টামান ভালদৰে তিয়াই ৰাখিছোঁ আৰু এতিয়া চাওঁ ইমান ধুনীয়া হৈ আছে মই যদি কোমলকৈ আঁঠুৱা এখন পোৱা হ'লে আৰু সুবিধা হ'ল হ'লে দাঙিলোঁ হ'লে আৰু দাঙি মেলি ধুনীয়াকৈ আকৌ মই নমাই থৈ আহিলোঁ হ'লে আৰু এতিয়া কেইবাবাৰো দিয়াৰ পাছত লাষ্টৰ বাৰত অকণমান সৰহ হোৱাৰ বাবে একেবাৰে দি দিলোঁ আৰু এইদৰে কোনে কোনে বাৰু বনাই পাইছে জনাবচোন এতিয়া বনালোঁ আকৌ ডিচেম্বৰত আকৌ বনাবই লাগিব কাৰণ মাঘৰ বিহু আহিয়ে আছে বেছিদিন নাই ডিচেম্বৰত যদি দহ পোন্ধৰ তাৰিখ মানে আকৌ এবাৰ বনাই লওঁ তেতিয়া আৰু মাঘৰ বিহুৰ কাৰণেও চিন্তা নাই যিহেতু আমাৰ যিকোনো কাম কাজতে সাজপানী অকণমান প্ৰয়োজন হয় সেইকাৰণে মই আজিয়ে বনাই লৈছোঁ এমাহ আছে এমাহ যদি ভালদৰে থৈ দিওঁ তেতিয়াহ'লে আমাৰ সাজপানীখিনি বহু ধুনীয়া আৰু চোকা হ'ব আৰু লাষ্ট অকণমান আছিলে দুবাৰ ল'ব লগা হৈছে আগতে এবাৰ এবাৰ নিছিলোঁ একেবাৰে ভাতৰ চৰুটো নমাই মেলি গোটেইখিনি চুচি বাচি এতিয়া মই এইখিনি লৈ যাম আৰু এতিয়া চাওক ইমান ধুনীয়াকৈ বহলাই লৈছোঁ আনহাতে ফেনখনো চলাই ৰাখিছোঁ যাতে সোনকালে ঠাণ্ডা হৈ যায় আৰু সাজৰ যিখিনি পিঠা আছিলে সেইখিনি মই এবাৰ আমাৰ গাঁৱৰ পৰা অনা নাই মাইনাহঁতৰ গাঁৱৰ পৰা সেইদিনাখন ধান দাবজাওঁতে লৈ আহিছোঁ দহ কেজি চাউলৰ কাৰণে মই পঞ্চাছ টকাৰ মদৰ পিঠা আনিছোঁ বা সাজৰ পিঠা আনিছোঁ পঞ্চাছ টকাত যিহেতু এটাত এটকাকৈ হ'লে পঞ্চাছ টকাত পঞ্চাছটা পোৱা যায় এক কেজিত পাঁচ পাঁচটাকৈ দিম সেইকাৰণে এতিয়া এইখিনিত ইয়াত সন্তেক সময় বহিম হাত আদি ভালদৰে লৰাই মেলি দিম আৰু ঠাণ্ডা হোৱাৰ পাছত ধুনীয়াকৈ সাজৰ পিঠাখিনি সানি চাৰিদিনৰ কাৰণে এইদৰে খৰাহিৰে